কাজিরঙ্গা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণী সুৰক্ষাৰ বাবে উদযাপন কৰ্তৃপক্ষই ব্যৱহাৰ কৰিছে নতুন প্ৰযুক্তি। কাজিৰঙা অঞ্চলৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ 6টা স্থানত স্থাপন কৰিছে উচ্চ ক্ষমতা সম্পন্ন কেমেৰা। এই কেমেৰাৰ দ্বাৰা বাহনৰ গতিবেগৰ লগতে পঞ্জীয়ন নম্বৰ স্বয়ংক্ৰিয়ভাৱে লিপিবদ্ধ হ'ব কম্পিউটাৰত। পৰৱৰ্তী সময়ত জিলা পৰিবহণ বিভাগৰ জৰিয়তে তীব্ৰবেগী বাহনক পিহিব জৰিমনা। প্ৰতিখন বাহনৰ পঞ্জীয়ন নম্বৰ আৰু গতিবেগ দিনটোৰ 24 ঘণ্টা নিৰীক্ষণ কৰিব এই কেমেৰাই। অধিক জনাব আমাৰ সাংবাদিক গৌতম বৰাই। এতিয়াৰ পৰা দেখা গৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত এক নতুন সংযোজন ঘটোৱা হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত কেমেৰাখন ৰাজুক মই প্ৰথমতে দেখুৱাবলৈ কওঁ। এখন এই স্ক্ৰীণ, যিখন স্ক্ৰীণত দেখা গৈছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি কাষেৰে যি 37 নং ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ গৈছে, এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বিভিন্ন অঞ্চলত যিসমূহ ঠাইত বন্যপ্ৰাণী পাৰ হৈ যায় বা এঠাইৰ পৰা আন ঠাইলৈ পাৰ হৈ যায়, গতিকে সেই ঠাইসমূহত যান বাহনসমূহ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত এনেধৰণৰ নতুন এক সংযোজন ঘটাইছে। নতুন তথ্য প্ৰযুক্তিৰ দ্বাৰা তেওঁলোকে এনেধৰণে চোৱা চিতা কৰিব আৰু যিসমূহ তীব্ৰ বেগত বাহন ইয়াৰ পৰা পাৰ হৈ যায় সেইসমূহৰ বিৰুদ্ধে তেওঁলোকে আইনগত ব্যৱস্থা ল'বৰ কাৰণে এই ব্যৱস্থা গ্ৰহণ কৰিছে আৰু বন্যপ্ৰাণী যাতে কোনো ধৰণৰ হানি বিঘিনি নহয় তাৰ কাৰণে তেওঁলোকে দৃষ্টি ৰাখিব। ইয়াত মই কেমেৰাখন ৰাজুৱে ইয়াত দেখুৱাইছে পৰিৱেশ, মই বাহিৰৰ পৰিৱেশ দেখুৱাবলৈ ক'ম কেমেৰাখন ৰাজুক কেনেধৰণে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত তেওঁলোকে বিভিন্ন অতি উচ্চ ক্ষমতা সম্পন্ন ইয়াত কেমেৰা তেওঁলোকে সংযোজন ঘটাইছে, যাৰ ফলত এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি যিসমূহ যান বাহন যাব সেইসমূহ তেওঁলোকে নিয়ন্ত্ৰণ কৰিব পাৰিব, যাতে কোনো যান বাহন তীব্ৰ গতিত পাৰ হৈ যাব নোৱাৰে। ইয়াতে যিহেতু মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে উচ্চ ক্ষমতা সম্পন্ন ইয়াত কেমেৰা স্থাপন কৰা হৈছে আৰু সেই কেমেৰাত গাড়ীৰ নম্বৰসহ সকলো ইয়াতে ৰেকৰ্ড হ'ব, কেমেৰা কম্পিউটাৰত ইয়াত লিপিবদ্ধ হ'ব আৰু সেইখিনি পৰৱৰ্তী সময়ত আইনগত ব্যৱস্থা ল'ব। যিসমূহে কোনো নিয়ম উলংঘা কৰি তেওঁলোকে তীব্ৰ গতিত পাৰ হৈ যায় এই এনিমেল কৰিডৰসমূহত। মই ইয়াতে বনাঞ্চলিক বিষয়াগৰাকী আছে, তেখেতৰ পৰা অকণমান জানিব বিচাৰিম। এতিয়া দেখা গৈছে আপোনালোকে এক ব্যৱস্থা কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে, উচ্চ ক্ষমতাসম্পন্ন ইয়াত কেমেৰা ইয়াত স্থাপন কৰা হৈছে, যাৰ জৰিয়তে যিসকল লোকে আইন নামানাকৈ পাৰ হৈ যায় সেইসকল ধৰা পৰিব। কি ক'ব? নিশ্চয় আপুনি ঠিকেই কৈছে, এইটো ইতিমধ্যে আমাৰ অসম চৰকাৰৰ অন্তৰ্গত এটা বন বিভাগে, বিশেষকৈ ৱাইল্ড লাইফ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে 37 নম্বৰ ৰাষ্ট্ৰীয় পথৰ ওপৰত এনেকুৱা কৰিডৰৰ কাষতে 6টা স্থানত উচ্চ ক্ষমতা সম্পন্ন এইটো কেমেৰা ফিট কৰা হৈছে। এইটো চেন্সৰ আছে, তাতে গাড়ীবিলাক মানে বাৰিষাৰ সময়ত ধীৰে ধীৰে যাব, তেওঁলোকক লাহে লাহে যাবলৈ কোৱা হৈছিলে, গতিকে সকলো সময়তে আমাৰ তেনেকুৱা ষ্টাফো তাতে জড়িত থাকিব নোৱাৰে, গতিকে এতিয়া